ফ্ৰেণ্ড, গুড মৰ্ণিং সকলোকে। এতিয়া বাজিছে 5:52 আৰু পিকনিক যাব লাগে, আৰু তাৰ কাৰণে আজি ভাবিলোঁ কি ব্লগ বনাম বুলি। বহুত দিন মানে ভিডিঅ' দিয়া নাছিলোঁ, তাৰ কাৰণে আজি এটা ব্লগ বনাম বুলি ভাবিলোঁ মৰ্ণিং। তাৰ কাৰণে ৱেলকাম টু মাই ইউটিউব চেনেল জন জে বুলি স্বাগতম জনালোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব, আজি ইণ্টাৰেষ্টিং পাব ফিল্ডৰ যোৱাৰ। বেবি, আমি এতিয়া অকণমান বিবিৰ লগত খেলিম। বিবিয়ে অকলে অকলে খেলি আছিলে, এতিয়া আমি বিবিৰ লগত খেলিম। পিকনিক হৈ গ'ল চবৰে। বিবি আহ, দৌৰ দৌৰ দে। এই দাদা দাদা, পাপা পাপা, এইটো পাপা পাপা। বিবি বিবিৰ লগত বহুত খেলিলোঁ, আৰু এতিয়া জোতা খুলিম। এতিয়া প্ৰেক্টিছ কৰা হৈ গ'ল মৰ্ণিং, আৰু ইভিনিঙত আছে আৰু প্ৰেক্টিছ। এইখন আমাৰ হোম গ্ৰাউণ্ড হয়, ইয়াতে আমি প্ৰেক্টিছ কৰোঁ। বোলে এতিয়া ড্ৰেছ খুলিম আৰু ঘৰলৈ যাব লাগে।